এইয়া পানীবিল উচ্চ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল এয়া অধ্যক্ষা মহোদয় ছাত্ৰ ছাত্ৰীসকলক লগত লৈ আহিছে বহুত ভাল লাগিছে আজি কেনেকুৱা লাগিছে ইয়ালৈ আহি আমাৰ অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী মাননীয় বিমল বৰাদেৱৰ এটা সপোন আছিল যে দিহিংচাং প্ৰকল্পটো তেখেতে সম্পূৰ্ণ কাৰ্যক্ষম কৰি তুলিম বুলি লাগি আছে আৰু তেখেতৰ পৃষ্ঠপোষকতাত আজিৰ পৰা চাৰিদিনীয়া কাৰ্যসূচীৰে আমাৰ এই অঞ্চলৰ থলুৱা খাদ্যৰ যি মেলা সেয়া অনুষ্ঠিত হ'ব আৰু আমি আমাৰ মৰ্মত ছাত্ৰ ছাত্ৰীসকলক ইয়ালৈ লৈ আনিছোঁ হয় আমাৰ স্কুলত ইক' ক্লাব বুলি এটা ক্লাব আছে আৰু অৰ্কিড ইক' ক্লাব নামটো আৰু সেই ইক' ক্লাবৰ অধীনত আমি এই কাৰ্যসূচী লৈছোঁ আৰু ইয়াত মাছ ধৰি আছে আৰু সেইখিনিও আমাৰ ছাত্ৰ ছাত্ৰীসকলক দেখুৱাম বুলি ভাবিছোঁ বিভিন্ন প্ৰজাতিৰ মাছ আছে ইয়াত সেইখিনি তেওঁলোকক দেখুৱাম বুলি আমি আহিছোঁ আৰু হয় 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 বহুত বহুত ধন্যবাদ অহাৰ বাবে ছাত্ৰ ছাত্ৰীসকলে আৰু মই ভাবিছোঁ কি কেইবাখন স্কুলৰ ল'ৰা ছোৱালীও আহিছে নেকি বুলি ইমান ল'ৰা ছোৱালী আহিছে উচ্চ মাধ্যমিক বিদ্যালয়ৰ উচ্চ মাধ্যমিক বিদ্যালয় আৰু এইফালে চাওক এইপিনে বিমল বৰাদেৱ আছে নতুন বছৰ আন্তৰিক শুভেচ্ছা জনালৈ গৈছে ইপিনে সৰ্বানন্দ সোণোৱালেৱ আৰু এইফালে চাংঘৰটো চাওক কিমান ধুনীয়াকৈ সাজিছে ভাল লাগিছে বাৰু এইফালে আদৰিবলৈ আহি আছে এইফালে আছে পা পানী বিল উচ্চ মাধ্যমিক বিদ্যালয়ৰ ডাকঘৰ বগাদাত জিলা ডিব্ৰুগড়খন অৰ্কিড ইক' ক্লাব তোমালোক পানী বিল হয় নেকি যোৱা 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 এইটো চাংঘৰ দেখিছে যে এই চাংঘৰটো মানে যোৱা বছৰে বনাইছিলে গম পালে যোৱাবছৰে বনাইছিলে এইডোখৰ মানুহবোৰ আহি আছে আৰু এতিয়া পুখুৰী পাৰটো দেখিলে সম্পূৰ্ণ এইফালে এনে কৰি আছো আহিলোঁ আগতে ইমান ধুনীয়া বছৰ জেগাত আৰু মৎস্য পালন কেন্দ্ৰ আৰু পৰ্যটন